নমস্কার সাংবাদিক পঙ্কজ আপনার সকলকে পুনর্বার স্বাগত জানালো মোৰ ইউটিউব চ্যানেল তথা ফেসবুক পেজ পঙ্কজ লগে লগে আপনার দিবলৈ লোক একটা বিশেষ গুরুত্বপূর্ণ খবর আজি গোলপা জেলার ধূপধারার চর্চার কেন্দ্ৰবিন্দু হয়ে পড়ছে আর এই চর্চার কেন্দ্ৰবিন্দু হয়ে পড়ার কারণটু হল প্রায় পাঁচ কেজি ওজনের একটা টুকুৰাক টুকুাক বহুতে বিশ্বাস কৰিছে বহুতে এয়া ফেক নিউজ বলে কিন্তু কিন্তু মানে আপনাদের জানাই দিব বিচারি যে কেবল পাঁচ কেজি ওজনে নহয় ধূপধাৰাৰ এটা প্ৰান্তত পথাৰত পোৱা গৈছে প্ৰায় দহ বাৰ কেজি ওজনৰ কেইবাটাও বৰফৰ টুকুৰা হয় আপুনি ঠিকেই শুনিছে কেৱল পাঁচ কেজিয়ে নহয় ধূপধাৰাৰ এটা প্ৰান্তত প্ৰায় দহ বাৰ কেজি ওজনৰ কেইবাটাও যি বৰফৰ টুকুৰা সেই বৰফৰ টুকুৰা উদ্ধাৰ হৈছে গতিকে চাই থাকক সম্পূৰ্ণ ভিডিঅ'টো সবিশেষ মই তথ্য আপোনালোকক জনাই দি আছোঁ তো ইয়াত আপোনালোকক সবিশেষ তথ্য দিয়াৰ পূৰ্বে আন এটা গুৰুত্বপূৰ্ণ খবৰ দি ল'বলৈ লৈছোঁ গোৱালপাৰা জিলাৰ ৰংজুলীস্থিত ৰামচন্দ্ৰ মন্দিৰ নিৰ্মাণৰ শাহাজাৰহে অনুষ্ঠিত কৰা হৈছে এক উপহাৰ কুপনৰ খেলৰ আৰু এই উপহাৰ কুপনৰ যি খেলখন অনুষ্ঠিত হৈছে সেয়া চাৰি এপ্ৰিলত অনুষ্ঠিত হ'ব পুৰস্কাৰ হিচাপে ৰখা হৈছে চৌৱন্ন লাখ টকীয়া মূল্যৰ বিলাসী বাহন বি এম ডাব্লিউ আনহাতে আছে আন কেইবাখনৰ লাখ লাখ টকীয়া মূল্যৰ বিলাসী বাহন থাৰ আছে ইন'ভা আছে আদি কেইবাখনো বিলাসী বাহন আছে তো আপোনালোকে যদি এই লটাৰী খেলৰ যি টিকট সেই টিকট যদি ক্ৰয় কৰিব বিচাৰে তেন্তে আপোনালোকে মোৰ পৰা টিকট পাব আৰু খেললৈ যিহেতু বেছি দিন নাই চাৰি এপ্ৰিল অহা বৃষ্টিবাৰে আৰু মাজত মাত্ৰ দুটা দিন বাকী আছে আৰু চাৰি এপ্ৰিলত অনুষ্ঠিত হ'ব খেলখন ত'ত টিকটৰ বাবে আপোনালোকে মোৰ যিটো নাম্বাৰ স্ক্ৰীণত প্ৰত্যক্ষ কৰে সেইটো মোৰ নাম্বাৰ হয় তাত আপোনালোকে যোগাযোগ কৰিব পাৰে তো এই এটা বিশেষ গুৰুত্বপূৰ্ণ খবৰ আপোনালোকক দি দিলোঁ তো পুনৰবাৰ আপোনালোকক জনাই দিছোঁ যদিহে আপোনালোকে টিকেট ক্ৰয় কৰিব বিচাৰে তেন্তে আপোনালোকে পলম নকৰিব স্ক্ৰীণত যিটো নাম্বাৰ দি দিয়া আছে সেই নাম্বাৰটো মোৰ হয় আৰু আপোনালোকে এই নাম্বাৰটোত কল কৰিব বা হোৱাটছআপত আপোনালোকৰ নাম জিলাৰ নাম লিখি হোৱাটছএপত মোক মেছেজ দি দিব ইতিমধ্যে আপোনালোকে সকলোৱে অৱগত হৈছে যে গোৱালপাৰা জিলাৰ ধূপদ্বাৰা আজি চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে আৰু তাৰ মূলতে হৈছে প্ৰায় পাঁচ কেজি ওজনৰ এটা যি বৰফৰ টুকুৰা সেই বৰফৰ টুকুৰা আকাশৰ পৰা সৰি পৰা বুলি যি বাতৰি ইতিমধ্যে প্ৰচাৰ হৈছে বিভিন্ন সংবাদ মাধ্যমৰ জৰিয়তে প্ৰচাৰ হৈছে ময়ো ইয়াৰ ভিডিঅ' বনাইছোঁ এই ভিডিঅ'টোক লৈয়ে ইতিমধ্যে চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে গোৱালপাৰা জিলাৰ ধূপদ্বাৰা বহুতে এই কথাটো বিশ্বাস কৰিছে বা বহুতে বিশ্বাস কৰা নাই বিভিন্নজনে বিভিন্ন ধৰণৰ মন্তব্য প্ৰকাশ কৰা পৰিলক্ষিত হৈছে কিন্তু মই আপোনালোকক জন দিব বিচাৰিছোঁ যে এই যিটো নিউজ আচলতে সেই নিউজটো কিন্তু ফেক নহয় পুনৰবাৰ জনাই দিছোঁ এই যিটো খবৰ এই খবৰটো ফেক নহয় কেৱল পাঁচ কেজি ওজনেৰে নহয় সেই প্ৰান্তত আচলতে দহৰ পৰা বাৰ কেজি ওজনৰ ওজন পৰ্যন্ত একোটাকৈ যি বৰফৰ টুকুৰা সেই বৰফৰ টুকুৰা উদ্ধাৰ হৈছে আৰু কেৱল এটাই নহয় কেইবাটাও বৰফৰ টুকুৰা প্ৰায় দহ বাৰ কেজি ওজনৰ বৰফৰ টুকুৰা উদ্ধাৰ হৈছে আৰু পথাৰত খেতিপথাৰত উদ্ধাৰ হৈছে এই বৰফৰ টুকুৰাসমূহ চাওকে দৃশ্য কিদৰে এজন লোকে বৃহৎ আকৃতিৰ এটা বৰফৰ টুকুৰা এনেদৰে লৈ আনিছে আৰু এয়া কিন্তু ৰাতিপুৱা ন বজাৰ দৃশ্যাংশ ৰাতিপুৱা ন চাৰে ন দহ বজাৰ দৃশ্যাংশ কিন্তু আপোনালোকে নাভাবিব যে এয়া মাছৰ মাছ ৰখা বৰফ যিটো বজাৰত আমি পাওঁ সেই বৰফৰ টুকুৰা বুলি নাভাবিব এটা দুটা নহয় কেইবাটাও এনেদৰে এনেধৰণৰ বৃহৎ বৃহৎ আকৃতিৰ যি বৰফৰ টুকুৰা সেই বৰফৰ টুকুৰা উদ্ধাৰ হৈছে আৰু খেতি পথাৰত পথাৰত উদ্ধাৰ হৈছে এনেধৰণৰ বৰফৰ টুকুৰা আৰু গোৱালপাৰা জিলাৰ ধুবধা আৰু কী থানাৰ অন্তৰ্গত পদুপাৰাত এনেধৰণৰ এই ঘটনাটো সংঘটিত হৈছে ৰাতিপুৱাৰ ভাগত একাংশ পৰিয়ালে তেওঁলোকৰ পথাৰত আচলতে এই যি বৰফৰ টুকুৰা বৃহৎ বৃহৎ প্ৰকাণ্ড আকাৰৰ এই বৰফৰ টুকুৰাসমূহ তেওঁলোকে প্ৰত্যক্ষ কৰিছিল ৰাতিপুৱাৰ ভাগত আৰু তাৰপিছতে হৈ চই লাগিছিল এই দৃশ্যাংশ চাবলৈ সোধ বা পৰিলক্ষিত হৈছিল সেই অঞ্চলৰ লোকসকল যিয়ে যেনেকৈ পাইছিল যিয়ে যেনেকৈ খবৰ পাইছিল তেনেকৈ তেওঁলোকে ঢাপলি মেলিছিল এই বৰফৰ টুকুৰাসমূহ চাবলৈ আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰি আছে এইদৰে দেখিবলৈ পোৱা গৈছিল এই দৃশ্যাংশসমূহ আচলতে এয়া ফেক নিউজ নহয় খবৰটো সঁচা কিন্তু আচলতে আকাশৰ পৰা এই প্ৰকাণ্ড প্ৰকাণ্ড আকৃতি বৰফৰ টুকুৰা সৰি পৰিছিল নে অন্য কাৰণত গোট খাই লগ হৈছিল এনেধৰণৰ আকৃতি লৈছিল সেয়া কিন্তু কোনেও নাজানে কিন্তু ৰাতিপুৱাৰ ভাগত আচলতে এই বৰফৰ টুকুৰাসমূহ উদ্ধাৰ হৈছিল প্ৰত্যক্ষ কৰিছিল একাংশ পৰিয়ালৰ লোকে তেওঁলোকৰ খেতিপথাৰত প্ৰকাণ্ড প্ৰকাণ্ড আকৃতিৰ এই যি বৰফৰ টুকুৰা দহ কেৱল পাঁচ কেজিয়ে নহয় দহ বাৰ কেজি বা তাতকৈ বেছি ওজনৰ বৰফৰ টুকুৰা এনেদৰে পথাৰত উদ্ধাৰ কৰিছিল ৰাতিপুৱাৰ ভাগত প্ৰত্যক্ষ কৰিছিল একাংশ পৰিয়ালৰ লোকে আৰু তাৰপিছতো কৌতুহল জন্মেচিৰ লগে লগে একাংশ লোকে কিছু চিন্তিত হোৱা পৰিলক্ষিত হৈছিল কিন্তু আকাশৰ পৰা সৰি পৰা কোনেও দেখা নাই সেইটো সত্য আকাশৰ পৰা সৰি পৰাটো কোনেও দেখা নাই আৰু যি আকাশৰ পৰা সৰি পৰিছিল সেয়া আপুনিও দেখিছে ময়ো দেখিছোঁ সন্ধিয়াৰ ভাগত কিদৰে শিলাবৃষ্টি হৈছিল সকলোৱে জানে তো এই যি এক আচহুৱা খবৰ এই আচহুৱা খবৰটোৱে আজি চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছিল নিউজটো খ ফেক নহয় কিন্তু এনেধৰণৰ বৰফৰ টুকুৰা আচলতে আকাশৰ পৰা সৰি পৰিছিল নে কি কাৰণত এনেধৰণৰ গোট খাইছিল সেয়া কিন্তু কোনেও নাজানে